উগ্ৰতাৰা দেৱালয়। উগ্ৰতাৰা দেৱালয় গুৱাহাটীৰ লতাশিল অঞ্চলত অৱস্থিত দশ মহাবিদ্যাৰ উগ্ৰতাৰাৰ নামত উৎসৰ্গিত মন্দিৰ। এই মন্দিৰৰ পিছফালে জোৰপুখুৰী নামৰ এটা পুখুৰী আছে। গুৱাহাটীৰ পঞ্চতীৰ্থৰ অন্যতম উগ্ৰতাৰা দেৱালয়ৰ গুৰুত্বপূৰ্ণ শক্তিপীঠ। লোকবিশ্বাস মতে ইয়াত ভগৱান শিৱৰ পত্নী দেৱী সতীৰ নাভি পৰিছিল। তিব্বতীয় বৌদ্ধ বিশ্বাস মতে অসমৰ উগ্ৰতাৰাক তীক্ষ্ণকণ্ঠ একজোটা হিচাপে গণ্য কৰা হয়। তাৰা শব্দটো সংস্কৃতৰ তাৰ মূলৰ পৰা আহিছে। ইয়াৰ অৰ্থ পাৰ কৰোৱা আৰু উগ্ৰ মানে হ'ল ভয়ানক। বৰ্তমান উগ্ৰতাৰা দেৱালয় আহোম স্বৰ্গদেউ শিৱসিংহই ১৭২৫ খ্ৰীষ্টাব্দত নিৰ্মাণ কৰিছিল। ইয়াৰ পূব দিশত অৱস্থিত জোৰপুখুৰীত তেওঁৰ মন্দিৰৰ নিৰ্মাণৰ ৩ বছৰ আগতে খান্দিছিল। ইয়াত বিভিন্ন প্ৰজাতিৰ কাছৰ সংৰক্ষিত অৱস্থাত ৰখা হৈছে। ভূমিকম্পৰ ফলত মন্দিৰৰ বিস্তৰ ক্ষতি হৈছিল যদিও পিছলৈ নাগৰিকসকলে পুনৰ নিৰ্মাণ কৰে। কালিকা পুৰাণত উল্লেখিত মতে ধিক্কাৰ বাহিনী নামৰ এখন শক্তিপীঠ আছিল। ধিক্কাৰ বাহিনীৰ দুটা ৰূপ বিদ্যমান, তীক্ষ্ণকণ্ঠ আৰু ললিতকণ্ঠ। তীক্ষ্ণকণ্ঠৰ দেহৰ বৰণ ক'লা আৰু পেট ঘড়ীৰ দৰে। এই ৰূপক উগ্ৰতাৰা বা একজোটা বোলে। আৰু ললিতকণ্ঠ ধুনীয়া আৰু আকৰ্ষণীয় আৰু তেওঁক তাম্ৰেশ্বৰী বোলা হয়। উগ্ৰতাৰা দেৱালয়ৰ গৰ্ভগৃহত দেৱীৰ উগ্ৰতাৰাৰ কোনো মূৰ্তি বা আকৃতি নাই। পানীৰে পূৰ্ণকুণ্ড এটাক দেৱী হিচাপে গণ্য কৰা হয়। ইয়াৰ লগতে ইয়াত পাল বংশৰ সময়ত অষ্টধাতুৰ উগ্ৰতাৰাৰ মূৰ্তি আছে। মন্দিৰৰ কাষতে শিৱ মন্দিৰৰ শিৱালয় অৱস্থিত। দুয়ো মন্দিৰৰ পিছফালে জোৰপুখুৰী অৱস্থিত। ধৰ্মীয় আখ্যান। স্থল পুৰাণৰ মতে এসময়ত মৃত্যুৰ দেৱতা যমৰাজে ব্ৰহ্মাৰ কাষৰো অভিযোগ দাখিল কৰে যে কামৰূপৰ অঞ্চলৰ পৰা কোনেও নৰকলৈ যোৱা নাই। পবিত্ৰ কামৰূপ অঞ্চলত পাপীসকলো নৰকলৈ যোৱাৰ পৰা বিৰত আছিল। ব্ৰহ্মাই তেতিয়া এই অভিযোগ বিষ্ণুলৈ আৰু শেষত বিষ্ণুৱে শিৱক জনায়। তেতিয়া ভগৱান শিৱই দেৱী উগ্ৰতাৰাক কামাখ্যা অঞ্চলত বাস কৰা সকলো লোকক আঁতৰাই পঠিয়াবলৈ আদেশ দিয়ে। দেৱীয়ে নিজৰ সেনাৰ সৈতে কামৰূপলৈ আহে। তাৰা দেৱী। উগ্ৰতাৰা তাৰা ১০ মহাবিদ্যাৰ দ্বিতীয়গৰাকী দেৱী। কালীৰ দৰে তাৰা ভীষণ উগ্ৰ আৰু ৰুদ্ৰস্বৰূপ। তেওঁৰ বিভিন্ন ৰূপান্তৰ যেনে উগ্ৰতাৰা একজোটা নীল সৰস্বতী বিদ্যমান। তন্ত্ৰ সাধনৰ বাবে তান্ত্ৰিকসকলে দেৱী তাৰাৰ পূজা কৰে। উগ্ৰতাৰা দেৱী কামাখ্যাৰ দৰে পূজা কৰা হয়। ধূপ দীপ নৈবেদ্যৰ লগতে ইয়াত বলি বিধানৰ আয়োজন কৰা হয়। এয়াই আছিল উগ্ৰতাৰা দেৱালয় মন্দিৰৰ ৰহস্য।